প্ৰিয় দৰ্শক, আজিৰ ভিডিঅ'টো বনোৱা হৈছে এটিএমৰ লগত জড়িত থকাকৈ। অৰ্থাৎ আপোনালোকৰ বহুতেই হয়তো এটিএম ব্যৱহাৰ কৰে আৰু এটিএমটোৰ যিটো ভেলিডিটি অৰ্থাৎ এক্সপায়াৰী ডেটটো পাৰ হোৱাৰ পিছত আপোনাৰ নামত পোষ্ট অফিচত এটা নতুন এটিএম আহিব আৰু সেই এটিএমটো অহাৰ পিছত বা আপুনি এটা নতুন এটিএম বেংকৰ পৰা লোৱাৰ পিছত কেনেকৈ আপোনাৰ সেই এটিএমটোৰ কাৰণে পিন জেনেৰেশ্যন বা সেই এটিএম কাৰ্ডখন কেনেকৈ এক্টিভেট কৰিব এই বিষয়ে আজিৰ আমাৰ এইটো ভিডিঅ'ত দেখিবলৈ লোৱা হৈছে। তেনেহ'লে দেৰি নকৰি বলক আৰম্ভ কৰোঁ। আপুনি নতুন এটিএম কাৰ্ডখন লাভ কৰাৰ পিছত আপোনাৰ কাম হ'ব আপুনি সেই কাৰ্ডখন লগত ল'ব আৰু ইয়াৰ লগতে ল'ব আপোনাৰ একাউণ্ট নম্বৰটো আৰু আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটো আৰু সেই মোবাইলটো লগত লৈ আপুনি ষ্টেট বেংকৰ যিকোনো এটা এটিএমত যাব আৰু আপোনাৰ এটিএম কাৰ্ডখন পইচা উঠোৱাৰ নিচিনাকৈ এটিএমত সোমাই দিব। সোমাই দিয়াৰ লগে লগে এনেকুৱা অপশ্যন আহিব আৰু আপুনি ক্লিক কৰিব পিন জেনেৰেশ্যনত। পিন জেনেৰেশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ যিটো একাউণ্ট নম্বৰ আছে সেই একাউণ্ট নম্বৰটো বিচাৰিব আৰু আপুনি ইয়াতে একাউণ্ট নম্বৰটো এণ্টাৰ কৰিব আৰু কৰাৰ পিছত ক্লিক কৰিব কনফাৰ্মত। আৰু কনফাৰ্মত ক্লিক কৰাৰ লগে লগেই আপোনাৰ সন্মুখত আন এটা ইণ্টাৰফেচ খোল খাব আৰু এইবাৰ এনেকুৱা আহিব আৰু য'ত ক্লিক কৰিব লাগিব আপোনাৰ মোবাইল নম্বৰটো দিব লাগিব আপুনি যিটো আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ অৰ্থাৎ পইচা উঠালে বা পইচা সোমালে যিটো নম্বৰত মেছেজ আহে তাৰপিছত আপুনি ক্লিক কৰিব লাগিব কনফাৰ্ম লিখাটোত। কনফাৰ্ম লিখাটোত ক্লিক কৰাৰ লগে লগেই আপোনাৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল আছে সেই মোবাইলটোত এটা SMS আহিব আৰু তাত 4টা অংকৰ এটা পিন আখৰেৰে লিখা থাকিব, যেনে ধৰক 2705 এনেকুৱা পিন এটা আহিব আৰু সেই পিনটো আপুনি চাব আৰু চোৱাৰ পিছত আকৌ আপুনি এটিএম কাৰ্ডখন এটিএম মেচিনত ভৰাই দিব আৰু ইয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব আৰু একেবাৰে তলত চাওক পিন জেনেৰেশ্যন আছে আপুনি ক্লিক কৰিব লাগিব তাত আৰু পিন জেনেৰেশ্যনত ক্লিক কৰাৰ পিছত এইবাৰ আপুনি আপোনাৰ যিটো লেংগুৱেজ সেইটো চিলেক্ট কৰিব। ইংলিছ কৰিলে ভাল, আপুনি ক্লিক কৰিব ইংলিছত আৰু ইংলিছটো ক্লিক কৰাৰ পিছতেই আপোনাৰ সন্মুখত আহিব এনেকুৱা আৰু একদম বাওঁফালে 3 নম্বৰ যিটো লিখা আছে তাতে চাব পিন চেঞ্জ বুলি আছে আৰু আপুনি সেই পিন চেঞ্জটোত ক্লিক কৰি দিব আৰু সেই পিন চেঞ্জটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত আহিব এনেকুৱা এণ্টাৰ ইয়ৰ পিন আৰু ইয়াতে আপুনি 4টা ডিজিট এণ্টাৰ কৰিব আৰু যিটো হ'ব আপোনাৰ এটিএমটোৰ পিন নম্বৰ যিটো আপুনি ব্যৱহাৰ কৰি ভৱিষ্যতে পইচা উঠাব পাৰিব আৰু ইয়াতে আপুনি সেই পিনটো এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছতে সেই পিনটোকে আকৌ এবাৰ এণ্টাৰ কৰিব লাগিব অৰ্থাৎ কনফাৰ্ম কৰিব লাগিব আৰু কনফাৰ্ম কৰিলেই আপোনাৰ কাম হৈ যাব শেষ আৰু আপোনাৰ এটিএম হৈ যাব ব্যৱহাৰৰ উপযোগী। আৰু এনেকৈয়ে আপোনাৰ যিটো নতুন এটিএম আছে সেইটোৰ কাৰণে আপুনি পিন জেনেৰেশ্যন অৰ্থাৎ নতুন এটিএমটো এক্টিভেট কৰিব পাৰিব। আৰু আপুনি যদিহে ভাবিছে এই কথাখিনি আপোনাৰ ফ্ৰেণ্ড লিষ্টৰ বা হোৱাটছএপত থকা কোনোবাই জানক তেনেহ'লে এই ভিডিঅ'টো এতিয়াই আপোনাৰ ফেচবুক আৰু হোৱাটছএপত শ্বেয়াৰ কৰি দিয়ক যাতে আপোনাৰ বন্ধুসকলেও এই কথাবোৰ জানিব পাৰে। আৰু এতিয়ালৈ যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ভিডিঅ'ৰ তলতে ৰঙা ছাবস্ক্ৰাইব বুলি লিখা আছে তাতে ক্লিক কৰি দিব আৰু ওচৰতে থকা বেল আইকনটোত ক্লিক কৰিব কাৰণ বেল আইকনটোত ক্লিক কৰিলেই আমি আপলোড কৰা ভিডিঅ'বোৰৰ নটিফিকেশ্যন সৰ্বপ্ৰথমে আপুনি লাভ কৰিব আৰু এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' আপুনি চাবলৈ সক্ষম হ'ব। বহুমূলীয়া সময়কণ দি আজি আমাৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু লগ পাম আপোনাক ইয়াৰ পিছতো ভিডিঅ'ত। ষ্টে টিউনড।